গুড মৰ্ণিং সকলোকে পুনৰ মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বিছনাৰ পৰা উঠি যোৱাই নাই, বিভানো শুই আছে, মাহীয়ে শুই আছে। ঐ মাহী, মাহী উঠিব লাগে। বিভান কলিজা শুই আছে আমাৰ। দেখাম কি কৰিম আজি দিনটো অকণ অকণ। আমাৰ মডেলগৰাকী আহিছে যিহেতু, চাই থাকিব আপোনালোকে ভিডিঅ'টো। আমাৰ বিভানো উঠি গ'ল, বিভানে এতিয়া বাছ কৰিব। মাহীয়েকা গুচাত হেনে অঁ বাছ কৰিব, অঁ কৈ দিয়া কৈ দিয়া, হানা ঘঁহা ঘঁহা। ইহ ৰাম, দাঁতকেইটা দেখাই চাওঁ, দাঁতকেইটা চাওঁ, ইমান দাঁত গজিলে বাছ কৰি দিয়া। কোৱা কোৱা, এতিয়া আকৌ চাহ খাব লাগিব নহয় ন? হাই কৈ দিয়াচোন, হাই বুলি কৈ দিয়া এবাৰ, তুমি হাই বুলি কৈ দিয়া বিভান। এফালে মাহীয়েকে ধুৱাই আছে, মুখ ধুৱাই আছে ন বিভান? বুজি নাপায় যে। পানী পানী খাই দিয়া, পানী খাই দিয়া, গিলাচত দিছ খাই দিয়া। অঁ ৰাতিপুৱা পানী খাব লাগে ন? ব'লা এতিয়া মোক মুচিবা ন, আহা। এইফালে চাহ বনাই আছোঁ, লাল চাহ ভণ্টি আৰু আমাৰ বিভানৰ কাৰণে। এইফালে বনাবলৈ লৈছোঁ মিঠৈ, পিঠাগুড়ি, মিঠৈ, কলখানি। এনেকৈ খাই ভাল পাইনে বাৰু? ৰাতিপুৱা চাহৰ লগত খাই ভাল লাগে। অকণমান গাখীৰ দি দিছোঁ, ইচিকুট নিমখ দি দিছোঁ। এতিয়া এইখিনি ধুনীয়াকৈ সানি ল'ম। বা নহয় নহয়, তোমাৰ সেইজনী মাহীহে। এয়া মোলৈও বাকী ল'লোঁ, মই লাল চাহ খোৱা নাই, গাখীৰ চাহ খাইছোঁ। গাখীৰ চাহে খাওঁ মই, আচলতে লাল চাহে খাব লাগে, পেটলৈ নাযায় কাৰণে মই গাখীৰ চাহকে খাওঁ। গাখীৰ চাহ খাই ভাল পাওঁ। এতিয়া খাই লওঁ, পিছত আকৌ আপোনালোকক লগ পাম, বাই বাই। মই আহি পাইছোঁহি ভিতৰ সোমাই, কি কৰি আছে মোৰ গৰ্ডেজ খুলি। মই ভাত বনাই আছিলোঁ, কাপোৰ বিচাৰি আছে। এই মুঠতে ইয়ালৈ আহিলে আৰু চাদৰ মেখেলা পিন্ধা ধান্দা, লগত ভাগিনীয়েকক লৈ লৈছে। মুঠতে আৰু চাদৰ মেখেলা পিন্ধাব লাগে, ফটো উঠিব লাগে, সিমানেই জানে। পিন্ধা আৰু পিন্ধা, অঁ পিন্ধা, বোৱা কাপোৰ ভাল লাগে। চাওঁ ভণ্টি পোৱা চাদৰ মেখেলা পিন্ধাত ব্যস্ত হৈ আছে। মই বনাবলৈ লৈছোঁ এতিয়া দুপৰীয়াৰ কাৰণে, ভাত আৰু দালি হৈয়ে গ'ল। এতিয়া ডিমখিনি বনাই ল'ম আৰু এইফালে লাও বাকলি ভাজিম। আপোনালোকক ডিমখিনি বনোৱা অকণমান দেখাম, চাব আপোনালোকে। ডিমখিনি এতিয়া ফ্ৰাই কৰি ল'ম। সম্পূৰ্ণ নেদেখাওঁ, অকণ অকণকৈ দেখাম আপোনালোকক। এইফালে মই পিঁয়াজ ভাজি আছোঁ, পিঁয়াজ ভজা হৈছেগৈ। এতিয়া ইয়াত বিলাহী দি দিছোঁ,
জোখ মতে হালধি নিমখ অকণমান জিৰা পাউডাৰ দিছোঁ, অকণমান ধনিয়া দি দিছোঁ, এইখিনি এতিয়া ধুনীয়াকৈ ভাজি ল'ম আৰু অলপমান। মচলাখিনি ভাজি হোৱাৰ পিছতে মই অকণমান পানী দিলোঁ, পানী দিয়াৰ পিছত এইখিনি উতলিছে, এতিয়া মই ডিম কেইপিচ দি দিম ইয়াতে। অকণমান লৰাই লৈছোঁ, এতিয়া এয়া মোৰ হৈ গ'ল। আকৌ অকণমান ওপৰতে মই কেঁচা ধনিয়া ছটিয়াই ল'ম, আপোনালোকেও দি ল'ব। এইফালে মই ডিমৰ গ্ৰেভিখিনি বনাই ল'লোঁ, আপোনালোকৰ মচলা ভজাৰ পৰা আৰু দেখাবলৈ নহ'লে, ল'ৰাই আমনি কৰিছিলে তালৈ গ'লোঁ। অকণমান পানী দিলোঁ, পানী দি ডিম কেইপিচ দি দিছোঁ। ডিম কেইপিচ দিয়াৰ পিছত 5 মিনিটমান অকণমান উতলিবলৈ দিছোঁ। আমাৰ ইয়াত ডিমৰ গ্ৰেভি ৰেডি হৈ গ'ল। তাৰপিছত লগতে মই এইখিনি ভাজি বনালোঁ, চালাডো বনাই ল'লোঁ। এতিয়ালৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।